বিরোধী ঐক্যত ফাট নমস্কার আপুনি চাই আছে দুপৰৰ সংবাদ মই জয়ন্ত মাধৱ গোস্বামী ৰাজ্যৰ ৰাজনীতিৰ গুৰুত্বপূৰ্ণ খবৰ নিৰ্বাচনৰ পিছতে ক্ৰমাত ফাট মেলিছে বিরোধী ঐক্যত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু ৰাজ্য দলৰ নেতা তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ মাজত স্পষ্ট হৈছে এই সংঘাত কংগ্ৰেছক লৈ কৰা মন্তব্যৰ বিৰুদ্ধে খুব উজাৰি অখিল গগৈলৈ পত্ৰ প্ৰেৰণ কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কংগ্ৰেছৰ শক্তিক অখিল গগৈয়ে তুচ্ছ জ্ঞান কৰাৰ অভিযোগ ভূপেন বৰাৰ অখিল গগৈৰ মন্তব্যত কংগ্ৰেছৰ নেতা কৰ্মী অসন্তুষ্ট হোৱা বুলি পত্ৰত উল্লেখ কৰিলে ভূপেন বৰাই কংগ্ৰেছ দলে নহয় প্ৰাৰ্থীয়েহে দক্ষতাৰে নিৰ্বাচনী প্ৰতিদ্বন্দ্বিতা কৰা বুলি মন্তব্য কৰিছিল অখিল গগৈ লগতে বিরোধী ঐক্য মঞ্চৰ প্ৰচাৰে কংগ্ৰেছৰ জয়ৰ বাট মুকলি কৰা বুলিও মন্তব্য কৰিছিল অখিল গগৈ আৰু ইয়াৰ পিছতে অখিল গগৈৰ বিৰুদ্ধে সৰব হৈ পৰিল কংগ্ৰেছৰ সভাপতিগৰাকী অখিল গগৈৰ মতে প্ৰাৰ্থী আৰু কংগ্ৰেছৰ মতে পাৰ্টীয়েহে দক্ষ পুনৰ জনাইছো অখিল গগৈৰ মতে প্ৰাৰ্থী দক্ষ কিন্তু কংগ্ৰেছৰ মতে পাৰ্টীহে দক্ষ অৰ্থাৎ দল দক্ষ কংগ্ৰেছক কৰা সমালোচনাৰ পিছতে পত্ৰ লিখি অখিল গগৈৰ বিৰুদ্ধে মুকলিকৈ ক্ষোভ প্ৰকাশ কৰিলে ভূপেন বৰাই আমি এই পত্ৰখন আপোনালোকক দেখুৱাইছোঁ এইখিনি মুহূৰ্তত লগতে অখিল গগৈয়ে সম্বোধন কৰা 20খন নিৰ্বাচনী সভাত কংগ্ৰেছে সহায় কৰা বুলি মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ যি সময়ত আঞ্চলিক বিৰোধী দলকেইটা একত্ৰিত হৈ হোটেলে ৰিজৰ্টে বৈঠকত মিলিত হৈছে 26 চনৰ ৰণকৌশল প্ৰস্তুত কৰিছে কংগ্ৰেছৰ লগত থাকি বিজেপিক পৰাভূত কৰাৰ জল্পনা কল্পনা কৰিছে ৰণকৌশল প্ৰস্তুত কৰিছে তেনে সময়তে এইবাৰ বিৰোধী ঐক্যৰ এই ফাট স্পষ্ট ৰূপত ওলাই আহিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু ৰাজ্যৰ দলৰ নেতা তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ মাজত স্পষ্ট হৈছে এই সংঘাত কংগ্ৰেছক লৈ কৰা মন্তব্যৰ বিৰুদ্ধে খুব উজাৰি অখিল গগৈলৈ পত্ৰ প্ৰেৰণ কৰিলে কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কংগ্ৰেছৰ শক্তিক অখিল গগৈ তুচ্ছ জ্ঞান কৰাৰ অভিযোগ উত্থাপন এই পত্ৰৰ জৰিয়তে ভূপেন বৰাৰ অখিল গগৈৰ মন্তব্যত কংগ্ৰেছৰ নেতা কৰ্মী অসন্তুষ্ট হোৱা বুলি পত্ৰখনত উল্লেখ কৰিলে ভূপেন বৰাই কি কৈছিল অখিল গগৈ আমি পুনৰ জনাইছোঁ অখিল গগৈয়ে কৈছিল যে কংগ্ৰেছ দলে নহয় প্ৰাৰ্থীয়েহে দক্ষতাৰে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল লগতে বিৰোধী ঐক্য মঞ্চৰ প্ৰচাৰে কংগ্ৰেছৰ জয়ৰ বাট মুকলি কৰা বুলি কৈছিল অখিল গগৈয়ে আৰু অখিল গগৈ এই মন্তব্যৰ পাছতে সৰব হৈ পৰিল কংগ্ৰেছৰ সভাপতি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা অখিল গগৈৰ মতে প্ৰাৰ্থী কিন্তু কংগ্ৰেছৰ মতে অৰ্থাৎ এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ মতে দলহে দক্ষ কংগ্ৰেছক কৰা সমালোচনাৰ পিছতে পত্ৰ লিখি অখিল গগৈৰ বিৰুদ্ধে মুকলিকৈ ক্ষোভ প্ৰকাশ কৰিলে ভূপেন বৰাই অখিল গগৈ ডাঙৰীয়ালে পত্ৰ এখন আজি ৰাতিপুৱাই লিখিবলগীয়া হোৱাটো মোৰ কাৰণে বা মোৰ দলৰ কাৰণে মই সৌভাগ্য বুলি ভবা নাই আৰু মই ভাবোঁ এইটো মোৰ নিজৰ এটা চেতনা যে দুষ্টি পিয়ৰ হ'ব লাগে দুশ্মনী পিয়ৰ হ'ব লাগে দুষ্টি দুশ্মনী দুয়োটাই পিয়ৰ হ'ব লাগে আমি যদি কাৰোবাৰ লগত দুষ্টি কৰোঁ সেইটো পিয়ৰ হ'ব লাগে দুশ্মনী কৰিলেও পিয়ৰ হ'ব লাগে পাছত চাওঁ তেখেতে কি কয় কোনোবাখিনিত কিবা বাধা আহিছে নেকি ঐক্যমঞ্চত কিবা বাধা দিব নালাগে মই যিখিনি চাওক মই ৰাতিপুৱা যেতিয়া মোবাইলটো খুলিছোঁ তেতিয়া মোৰ দলৰ নেতা কৰ্মীৰ যিবিলাক প্ৰতিক্ৰিয়া তেখেতৰ সংবাদ মাধ্যমৰ আগত ৰাজহুৱাকৈ আমাৰ দলৰ বিৰুদ্ধে কোৱা কথাখিনি সন্দৰ্ভত তেতিয়া সভাপতি হিচাপে এইটো মোৰ নৈতিক দায়িত্ব যে মোৰ দলৰ নেতা কৰ্মীয়ে যেতিয়া অসন্তুষ্ট হ'ব ক্ষোভিত হ'ব সেইখিনিক মই প্ৰতিনিধিত্ব কৰিবলৈ বাধ্য এতিয়া তেখেতে কি ভাবিছে তেখেতে ক'ব তাৰপিছত আমি কিবা থাকিলে ক'ব ইয়া মুকলিকৈ ক্ষোভ প্ৰকাশ কৰিলে পত্ৰখন লিখাটো তেওঁৰ বাবে দুৰ্ভাগ্য বুলি উল্লেখ কৰিলে আৰু তেওঁৰ এয়া দায়িত্ব তেওঁ পত্ৰ লিখিবলৈ বাধ্য এইখিনি কথা মুকলিকৈ প্ৰকাশ কৰিলে ভূপেন বৰাই তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে অখিল গগৈৰ মন্তব্যত আৰু যাৰ বাবে অখিল গগৈলৈ এই পত্ৰখন লিখিছে যি পত্ৰখনে এই মুহূৰ্তত ৰাজ্যৰ ৰাজনীতিত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু শেহতীয়াকৈ বিৰোধী ঐক্য মঞ্চ বিৰোধী ঐক্য মঞ্চই নিৰ্বাচনত অৱতীৰ্ণ হৈছে 13+1 ফৰ্মুলাৰে কংগ্ৰেছ আৰু বিৰোধী ঐক্য মঞ্চ এইবাৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছে আৰু যাৰ বাবে বিৰোধী ঐক্য মঞ্চত থকা একাংশ দলৰ মাজত তীব্ৰ ক্ষোভ অসন্তুষ্টি নিৰ্বাচনৰ সময়ছোৱাত দেখিবলৈ পোৱা হৈছে আৰু নিৰ্বাচন সমাপ্ত হোৱাৰ পিছত ক্ষোভ অসন্তুষ্টি পুনৰ তুংগত উঠিছে এইবাৰ বৃহৎ সংঘাত ভূপেন বৰা আৰু অখিল গগৈৰ মাজত অখিল গগৈ কৰা মন্তব্যৰ প্ৰত্যুত্তৰ দিলে পত্ৰৰে ভূপেন বৰাই
অন্ধবিশ্বাসে লগ নেৰা হৈছে মঙ্গলদৈক নিজৰ ভাতৃৰ বিয়া খাবলৈ গৈ এঘৰিয়া হল এটা পৰিয়াল মঙ্গলদৈৰ এক নম্বৰ মেধিপাৰাত নিকৃষ্ট ঘটনা সংঘটিত হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ একাংশ লোকৰ ঘৰত বিয়া খাবলৈ গৈছিল এটা পৰিয়াল আৰু তাৰ পিছতে গাঁওখনত আৰম্ভ হল এঘৰিয়া কৰাৰ ধুম গাঁওখনৰ অপূৰ্ব ডেকা নামৰ যুৱকজনৰ বিয়া খাবলৈ গৈছিল সভাৰাম কেওটৰ পৰিয়াল অপূৰ্ব ডেকাৰ পৰিয়ালটো শংকৰ সংঘৰ হোৱাৰ বাবেই প্ৰথমতে এঘৰিয়া কৰে সভাৰাম কেওটৰ পৰিয়ালটোক ইয়াৰ পৰাই আৰম্ভণি হল এঘৰিয়া কৰাৰ নাটক ইয়াৰ পিছতে সভাৰাম কেওটৰ ঘৰলৈ জীয়েই গৈছে সকলোৱেই এঘৰিয়া হ'বলগীয়া হৈছে মিলন ডেকা নামৰ লোকজনৰ পৰিয়ালটোক সভাৰাম কেওটৰ ঘৰলৈ যোৱাৰ বাবেই এঘৰিয়া কৰা হল আনকি সভাৰাম কেওটৰ ঘৰলৈ কাম কৰিবলৈ যোৱা ভাত খোৱা লোককো এঘৰিয়া কৰিছে গাঁওখনৰে একাংশ তথা কথিত নিকৃষ্ট মানুহে এঘৰ এঘৰকৈ মুঠ তেৰটা পৰিয়ালক এতিয়ালৈকে এঘৰিয়া কৰা হল গাঁওখনত জ্ঞানহীন অশিক্ষিত একাংশ মুখিয়ালে আগভাগ লৈছিল এঘৰিয়া কৰাত মঙ্গলদৈ জিলা প্ৰশাসনৰ হস্তক্ষেপ এতিয়া কামনা কৰিছে এঘৰীয়া হোৱা পৰিয়ালকেইটাই সামাজিক সংকীৰ্ণতাৰ এখন পুনৰ কঠিন ছবি এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাই আছো ভাতৃৰ বিয়া খোৱাৰ বাবে এঘৰীয়া কৰা হল এটা এটাকৈ তেৰটা পৰিয়ালক এঘৰীয়া কৰাত এতিয়া এই বিষয়টো প্ৰশাসনত দৃষ্টিগোচৰ কৰিব বিচাৰিছে ভুক্তভোগী পৰিয়ালকেইটাই এয়া সভ্য সমাজক লজ্জানত কৰা এই কাণ্ডই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে সচেতন মহলত মঙ্গলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত নৱজ্যোতি বিজ্ঞান প্ৰযুক্তিৰ উত্তৰণ কিমান মানুহ আগুৱাই গৈছে আজিৰ তাৰিখত কিন্তু তাৰ পিছতো এই সামাজিক সংকীৰ্ণতা অন্ধবিশ্বাসৰ কৰাল গ্ৰাসত আছে আমাৰ সমাজ ইয়াতকৈ আৰু দুৰ্ভাগ্যৰ কথা কি হ'ব পাৰে নিশ্চয়কৈ সামাজিক সংকীৰ্ণতাৰ পৰিচয় দিছে আচলতে একাংশ লোকে যাৰ কাৰণে এতিয়া এঘৰীয়া কৰিব লগা হৈছে আচলতে তেৰটাকৈ পৰিয়ালক আৰু উল্লেখ কৰিব লাগিব যে এখন বিয়া খাবলৈ গৈছিল আৰু বিয়া খাবলৈ যোৱাই যেন অপৰাধ আছিল যাৰ কাৰণে এঘৰীয়া কৰিছিল প্ৰথমতে এটা পৰিয়াল তাৰপিছত এটা এটাকৈ বাকীকেইটা পৰিয়ালকৈ এঘৰীয়া কৰিছিল আচলতে একাংশ লোকে আৰু আচলতে মন্দিৰে হওক বা বিহু অনুষ্ঠানে হওক এইসকল পৰিয়ালক কিন্তু ভাগ ল'বলৈ দিয়া হোৱা নাছিল তেওঁলোকৰ ফালৰ পৰা আমাৰ লগত যিসকল আচলতে এঘৰীয়া কৰা পৰিয়ালকেইটা আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম ইতিমধ্যে আমি কৈছোঁৱেই যে এইখন আচলতে গাঁৱত উল্লেখ কৰিব লাগিব যে গাঁওখনত এখন মেধিপাৰা এক নম্বৰ মেধিপাৰা গাঁৱত এখন বিয়া আছিলে আৰু এই বিয়াখন খাব গৈছিলে এটি পৰিয়াল আৰু এই পৰিয়ালটো বিয়া খাব যোৱাটোৱে যেন অপৰাধ আছিল যাৰ কাৰণে এঘৰীয়া কৰা হৈছিল আমি কথা পাতিম আপোনাৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে কৈছে যে এঘৰীয়া কৰাৰ কাৰণটো এখন বিয়া খাব যোৱা সামাজিক সংকীৰ্ণতাৰ পৰিচয় দিছে একাংশ লোকে তাৰমানে আগতে পাঁচটি পৰিয়ালক তাৰমানে তেওঁলোকে এঘৰীয়া কৰিছিলে শংকৰী সংঘৰ মানে হেৰি খোৱাৰ কাৰণে বিয়া খোৱাৰ কাৰণে তাৰপাছত তেওঁলোক থাকিলে এঘৰীয়া হৈ তিনিমাহমানেই হ'ল তাৰপাছত মোৰ ভনী যোৱাই তেওঁ মোক বিহুত ভাত খাব মাতিলে বিহুত ভাত খাব আহিলোঁ আমি আমাৰ লগতে আৰু পাঁচটা পৰিয়াল আহিল আৰু অহাৰ কাৰণে তেওঁলোকে আমাক এঘৰীয়া কৰিলে এঘৰীয়া যে আমাক কৰিছে সেইটো আমি গম নাপাওঁ বেলেগৰ মুখতে আমি গম পাওঁ আকৌ আমাক এঘৰীয়াটো কৰিছে আমাৰ লগত আৰু এগৰাকী আছিল তেওঁক কিন্তু এঘৰীয়া কৰা নাই তেওঁ বোলে আমাৰ যিগৰাকী তাৰমানে বয়োজ্যেষ্ঠ আছে তেওঁ তাত যাই বোলে ক্ষমা খুজিছিলে সেইকাৰণে তেওঁক তাৰমানে মনে মনে এঘৰীয়া পৰা তাৰমানে ৰেহাই দি থৈ দিছে আৰু আমাক এঘৰীয়া কৰিছে এতিয়া আমি এটা বস্তুৱে বিচাৰিছোঁ যে সমাজখন ভাল হওক এইবিলাক কুসংস্কাৰ নোহোৱা হওক চবেই মিলা প্ৰীতিৰে থাকিব লাগে মই সেইটোৱে বিচাৰিছোঁ এখন ঘৰৰ পৰা আন এখন ঘৰলৈ যিসকল ল'ৰা ছোৱালী আছে খেলিব ধুলিবও যাব নোৱাৰে হয় তাৰমানে তেনেকুৱাই পৰিৱেশ হৈছে তাৰমানে ল'ৰা ছোৱালীৰ ভিতৰত তাৰমানে ইমান ধুনীয়া লগ বন্ধু সিহঁতে সিহঁতে মানে এতিয়া লগ বন্ধুবিলাক মানে নোহোৱা হৈ গৈছে ইটো সিটোক নামাতা হৈছে ইটো সিটোক নোচোৱা হৈছে স্কুলত নোযোৱা হৈছে খেল ধেমালিবিলাক নোহোৱা হৈছে এনেকুৱাকৈ থাকিলে কেনেকুৱা পৰিস্থিতি হৈ যাব সকলোৱে মিলিজুলি থাকিব লাগে নতুন প্ৰজন্মবিলাক আগুৱাই যাওক যাৰ কাৰণে মানুহে কিমান চেষ্টা কৰি আছে কিন্তু আমাৰ ইয়াতে মানে কিছুমানৰ কাৰণে মানে কোনে কৰিছে কোন আছে মূলত ইয়াতে এতিয়া আমাৰ ডাঙৰখিনিয়ে আছে আমি বাৰু বেছিদিন হোৱাই নাই আমি ডাঙৰখিনিয়ে জানিব বা কিয় এনেকুৱা কৰিছে তেওঁলোকে জানিব ধৰ এনেকুৱা কি কৰি পৰিস্থিতি কৰিব বিচাৰিছে পৰিৱেশ হ'ল সেই পৰিৱেশ আচলতে হ'ব নালাগে তাৰমানে কথা যে আমাৰ গাঁওখনত তাৰমানে এতিয়া কিছুমান কুসংস্কাৰ কিছুমান ব্যক্তিগত কথা হানে মোৰ অনুমান হয় এইবিলাক বস্তু তাৰমানে ৰাইজৰ মাজত পেলাই তাৰমানে আমাৰ গাঁৱৰ পৰিৱেশটো নষ্ট কৰি দিছে তাৰমানে ভাগ ভাগ কৰিছে কিছুমান ব্যক্তিগত কিছুমান কথাৰ কাৰণে মানে একদম শেষ কৰি দিছে এই আমাৰ গাঁওখন তাতে পৰিৱেশটো ভাল হ'ব আৰু লগতে
দিন হাজিরা করব গলে দিন হাজিরা করব গলেও যখন যক আসলে একাশরিয়া করা হয়েছে এঘরিয়া করা হয়েছে সেই সকল ঘর যদি দিন হাজিরা করব যায় সেই সকলক এঘরিয়া করবো বলে কোয়া হয়েছে হেনেকা তারমানে হেনেকা সিদ্ধান্ত বারো হওয়া নাই আমি বারো ডাইরেক্ট গুদাচন বিয়া খাইছোয়ে আমি আগতে আমি এঘরিয়াই হয়েছো এটা তারমানে দুই এঘরকে তারমানে ইঘর কিনা ভাতখামা মাতি দিলি বা সিঘর সর এখন কিনা ধর এই জন্মদিন বা কিনা দুই এটা কিনা রাজহুয়াকে কাকো মাতা নাই আমার যিঘর আমি এঘরিয়া হয়ে লগ বুলি কম বা এটা চলিক বা মাতছি কিন্তু এটা সেনেকুৱা এৰা বুলি আমি এটা গম পাইছো এঘরিয়া করেছে হয় আসলতে এটা এটা বহুত বেয়া লাগা পরিবেশ হয়েছে আমার আমার চলিবিলাকৰ কারণে আগতে এটি লোক আছিল এটা কোনো লোক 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 নাই তার মাত বল নিদিয়ে আমার বহুত বেয়া লাগে এইবিলাকৰ কারণে আলোচনা কৰি আছে কথাটো বহল হৈ যাবলৈ ধৰিছে ইজনৰ কাণৰ পৰা সিজনৰ কাণত পৰাৰ কাৰণে এনেকুৱা সৃষ্টি হৈছে যাতে সেইটো নহওক আৰু সেইটোৱে মই কবলগীয়া বিহু হওক ফাকুৱা হওক তাৰমানে আলাগ সমাজ হোৱা মানুহখিনিৰ ওচৰত যাব দিব নিবিচাৰে নাযায় তাৰমানে বিহু পাতি বিহু পাতা নাই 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 এবাৰ আমি বিহু পাতিছে মানে আলাগ সমাজ যিখিনি আছে সেইখিনিক তাৰমানে লগ লোৱা নাই আমি তেওঁলোকে কৈছে দৰকাৰ নাই আমি যিখিনি আছোঁ সেনেকৈয়ে থাকিম আলাগখিনিক কিয় আনো এইটোতো আমাৰ পৰিৱেশ নষ্ট হোৱাৰ কাৰণ হৈ পৰিছে বিহুখনততো কোনো নিয়ম নাই যে আলাগ সমাজ বা কিবা সমাজ চবে মিলা প্ৰীতিৰে বিহুখন পালিব লাগে সেইটোৱে জানো আমি নিশ্চয়কৈ আচলতে সংকীর্ণতার এক পরিচয় ধরেছে আসলে একাংশ লোকে যার কারণে এঘরিয়া হওয়া পরিয়ালকেইটাক আসলে যিকোনো অনুষ্ঠান বিহু অনুষ্ঠানে হোক বা যিকোনো অনুষ্ঠানে হোক এই অনুষ্ঠান সময় কিন্তু ভাগ লোবলে দিয়া নহয় নিশ্চয় এক্ষেত্রে প্রশাসনের যথেষ্ট করণীয় আছে নবজ্যোতি ইয়ার পূর্বেও ১৯টা পরিয়ালক এঘরিয়া করা হয়েছিল আর তারপর এইবার ১৩টা পরিয়ালক এঘরিয়া করার খবর আছে গতি এই ক্ষেত্রে প্রশাসনে পরবর্তী সময়সাত কি ভূমিকা গ্রহণ করে সেয়া লক্ষণীয় হব ধন্যবাদ নবজ্যোতি আমি বাতৰিৰ আৰম্ভণিতে আপোনাক জনাইছিলোঁ যে বিৰোধী ঐক্যত ফাঁট মেলিছে নিৰ্বাচন শেষ হোৱাৰ পাছতে অসমত ১৪টা সমষ্টিৰ ৩টা পৰ্যায়ত নিৰ্বাচন সমাপ্ত হোৱাৰ পিছত বিৰোধী ঐক্যৰ ফাঁট এই মুহূৰ্তত সন্মুখলৈ আহিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু ৰাজ্যৰ দলৰ নেতা তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ মাজত স্পষ্ট হৈছে এক সংঘাত এইখন পত্ৰ টিভি স্ক্ৰীণত আমি দেখুৱাইছোঁ এক্সক্লুচিভ এখন পত্ৰ এয়া ভূপেন বৰাৰ পত্ৰ যিখন পত্ৰ দিয়া হৈছে অখিল গগৈলৈ অখিল গগৈৰ বিৰুদ্ধে কিছু ক্ষোভ অসন্তুষ্টিৰে এই পত্ৰখন লিখিছে ভূপেন বৰাই য'ত অখিল গগৈৰ বিৰুদ্ধে কিছু অভিযোগ আনিছে প্ৰথমে অখিল গগৈয়ে অভিযোগ আনিছিল কংগ্ৰেছৰ বিৰুদ্ধে যে এইবাৰ নিৰ্বাচনত প্ৰাৰ্থীৰ দক্ষতাৰেহে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থীয়ে দলৰ দক্ষৰ বাবে নহয় প্ৰাৰ্থীৰ দক্ষতাইহে এইবাৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছে এনেকুৱা ধৰণৰ মন্তব্য কৰিছিল আৰু বিৰোধী ঐক্যমঞ্চই প্ৰচাৰ চলোৱাৰ বাবে কংগ্ৰেছৰ প্ৰাৰ্থী জয়ী হ'ব বুলি উল্লেখ কৰিছিল অখিল গগৈয়ে আৰু এই কথাতে ক্ষুণ্ণ হৈ ভূপেন বৰাই এই পত্ৰখন লিখিছে অখিল গগৈলৈ আৰু ইয়াৰ লগে লগে স্পষ্ট হৈ পৰিছে বিৰোধী ঐক্যমঞ্চৰ ফাঁট যি সময়ত হোটেল ৰিজৰ্টত বিৰোধী আঞ্চলিক দলসমূহ একত্ৰিত হৈ কংগ্ৰেছক লগত লৈ কংগ্ৰেছৰ তলত একেটা ছাতিৰ তলত থাকি ২৬ নিৰ্বাচনত বিজেপিক গাদীচ্যুত কৰাৰ পৰিকল্পনা গ্ৰহণ কৰিছে ৰণকৌশল প্ৰস্তুত কৰিছে তেনে সময়তে বিৰোধী ঐক্যমঞ্চৰ এই বৃহৎ ফাঁট মেলা পৰিলক্ষিত হৈছে আমার সতীর্থ সাংবাদিক বলেন ভট্টাচার্যর সঙ্গে আমি পোনপটিয়া সম্প্রচারত সংযুক্ত হয়েছো বলেন কি তাৎপর্য বহন করেছে ভূপেন বরার খুব অসন্তুষ্টি ভরা এই পত্রয় স্বাভাবিকতে জয়ন্ত দেখিবলৈ পোৱা গৈছে যে এই মুহূৰ্তত যিহেতুকে এদিন পূৰ্বে চাৰিগৰাকী দলৰ সভাপতি একেলগে এখন বৈঠক অনুষ্ঠিত কৰিছিলে বৈঠকত একেলগে বহিছিলে আৰু ঠিক এটা দিন পিছতেই এই ধৰণৰ অখিল গগৈ দেখিবলৈ পোৱা গৈছে খুব অসন্তুষ্টি তথা দেখিবলৈ পোৱা গৈছে অখিল গগৈ পোনপটীয়াকৈ উল্লেখ কৰিছে যে বিৰোধী দলৰ সম্পূৰ্ণ সহায়ত ফলস্বৰূপে কংগ্ৰেছে জয়ৰ মুখ দেখিব বুলি তেখেতৰ যি মন্তব্য প্ৰকাশ কৰিছিলে তাৰ পিছতে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ ৰাজনীতিত এক প্ৰকাৰ নুমুহা গতি বৈছে এই মুহূৰ্তত যে
কংগ্রেস আর রাইজর দল নির্বাচনের ঠিক পিছতে এটা দেখি পাওয়া গেছে পরস্পর বিরোধী স্থিতিত ভূমিকা গ্রহণ করা দেখি পাওয়া গেছে। কারণ ভূপেন বরায় যখন পত্র ইতিমধ্যে অখিল গগৈলে প্রেরণ করেছে সেই পত্রখনতলে স্পষ্টকৈ প্রকাশ করব বিচাৰিছে আসলে রাইজর অখিল গগৈ যিধরনের মন্তব্য করেছে সেয়া কেতিয়াও শোভা নাপায় বলে উল্লেখ করেছে। ঠিক একদরে কোয়া হয়েছে যে অখিল গগৈ কেবাটাও গাত গুরুত্বপূর্ণ মন্তব্য যিধরনের করা হয়েছে সেই মন্তব্য সমূহ কংগ্রেসে দল নেতা কর্মী সকলে এই ক্ষেত্রে ক্ষোভিত হওয়ার কথা উল্লেখ করা হয়েছে। গতি আসলে রাইজর দল বা অখিল গগৈর সহায়ের বাবেই আসলে হেয়া নহয়, হেয়া কংগ্রেসের যখন দলীয় নেতা কর্মী আছে তেওঁলোকের সহায়ের বাবেহে আসলে তেখেতসকলে জয়ের মুখ দেখিব। সেই ধরনের কিছু মন্তব্য এই মুহূর্তে ভূপেন বরা সেই কথা প্রত্যুত্তর প্রদান করেছে। আর একেলগে দেখবলে পাওয়া গেছে যে ভূপেন বরায় যে মন্তব্য আগবাইছে, ভূপেন বরাক উল্লেখ্য মন্তব্য আগবাইছে যে তেখেতে শত্রু আর মিত্রর মাজত দোস্তি স্পষ্ট হব লাগে বলে তেখেতে কেইটামান মুহূর্তের পূর্বে মন্তব্য আগবাইছে। কিন্তু তার সমান্তরালভাবে আমি যদি চাও তো দেখবলে পাওয়া গেছে বিরোধী দলপতি দেবব্রত শইকীয়া এই মুহূর্তে উল্লেখ করেছে যে এদিন পূর্বে যখন বৈঠক অনুষ্ঠিত হয়েছিল চারিগৰাকী বিরোধী দলের সভাপতি একেলগে অনুষ্ঠিত হওয়া যখন বৈঠক সেই বৈঠকত করবাত নহয় করবাত বদহজম হল নেকি, আর যার কারণে আসলে সেই বদহজমের বাবেই তেখেতসকলের এই ধরনের এটা দিন পিছতে এই ধরনের অখিল গগৈর মন্তব্য, অখিল গগৈর কংগ্রেসের বিরুদ্ধে থাকা মন্তব্য আর সমান্তরভাবে ভূপেন বরাই এখন বিশেষ পত্র প্রেরণ করলে নেকি। গতি এয়া এক দেখবলে পাওয়া গেছে আকর্ষণীয়ভাবে এই মুহূর্তে সেই ধরনের মন্তব্য দেখবলে পাওয়া গেছে। গতি এই কেটা দিকে আসলে কি সূচাইছে বিরোধী ঐক্যই সচাকই আসলে তেখেতসকলে এটা স্থিতিত উপনীত হয়ে আছে নে অইন কিবা, নে বিরোধী যিসমূহ আসলে দল এই মুহূর্তে একগোট খোৱা বলে তেখেতসকলে সময় সময় দাবি করে আহে তেওঁলোকৰ ভিতৰ ভাগত প্ৰকৃততে ছবিখন কি এই কথা আসলে পুনৰবাৰ স্পষ্ট কৰিছে অখিল গগৈ আৰু ভূপেন বৰাৰ মাজত হোৱা পত্র আৰু আনফালে অখিল গগৈৰ হেয়া মন্তব্য স্পষ্টকৈ প্ৰকাশ কৰিছে। নিশ্চয় আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে চাৰিটা আঞ্চলিক দল বিৰোধী আঞ্চলিক দলৰ সভাপতিয়ে হোটেলে ৰিজৰ্টে বৈঠকত মিলিত হৈছে, য'ত কংগ্ৰেছক লগত লৈ কিন্তু একেটা ছাতি তলত থাকি ২৬ৰ বিধানসভা নিৰ্বাচনৰ বৈতৰণী পাৰ কৰাৰ পৰিকল্পনা গ্ৰহণ কৰিছে এতিয়াৰ পৰাই। গতিকে তেনেস্থলত এনেকুৱা ধৰণৰ মুকলি বিদ্ৰোহে আচলতে কি পৰ্যায়লৈ লৈ যাব বিৰোধী ঐক্যমঞ্চক ২৬ চনলৈ? নিশ্চয়কৈ আমি সেই কথাখিনি আসলে প্রথমখন যখন নির্বাচনের ঠিক পিছতে চারি দলের সভাপতি একত্রিত হয়ে তেখেতসকলে অনুষ্ঠিত হওয়া যখন বৈঠক সেই বৈঠকখনতে তেখেতসকলে সেই ধরনের কথাসমূহে আসলে স্থান পাব বলে রাইজে ভাবিছিল বা আশাও সেই ধরনের করেছিল যে ২৪ত যি হল তার বিপরীতে ২৬লৈকে তেখেতসকলে অঙ্ক রচিছে আর ২৬লৈকে তেখেতসকলে এটা ফলাফল যাতে লাভ করে সেই ফলাফলের কারণে তেখেতসকলে এই এই মুহূর্তে আরম্ভ করেছে তেখেতসকলের পর্যালোচনা। গতি সেই দিকে বাদ বোলা সময়সলে দেখবলে পাওয়া গেছে যে তার এটা দিন পিছতে যেহেতুকে এনেকা ধরনের মতানৈক্য আছে, এনেকা ধরনের ক্ষোভ অসন্তুষ্টির কথাসমূহ আছে, এনেকা ধরনের আসলে বিরোধী দলের দলসমূহৰ আঞ্চলিক দলসমূহৰ কাম কাজৰ কাৰণেহে কংগ্ৰেছে জয়লাভ কৰিব, কংগ্ৰেছে সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব, এনেকুৱা ধৰণৰ যিসমূহ পৰস্পৰ বিৰোধী এই মুহূৰ্তত মতানৈক্য বা কথা বা বাদ বতৰা এইসমূহেই আচলতে দলটোকে বা বিৰোধী ঐক্যকে যে ২৬লৈকে তেখেতসকলক একলগ কৰি ৰাখিব পাৰিবনে নাই তাত কিন্তু ভালেখিনি এই মুহূৰ্তত প্ৰশ্ন আহিছে। কাৰণ বাৰ বাৰ তেখেতসকলে দাবী কৰে বিৰোধী শক্তি মজবুত হৈছে, শক্তিশালী হৈছে আৰু সেই ধৰণে আচলতে ২৪ত যিসমূহ তেখেতসকলৰ সুৰুঙা আছিলে সেই সুৰুঙাসমূহ আঁতৰ কৰি ২৬লৈকে এই সুৰুঙাসমূহ ৰোধ কৰি তেখেতসকলে এই সুৰুঙাসমূহ দূৰ হ'ব দূৰৰ কথা, বৰং এতিয়া বিৰোধী ঐক্যমঞ্চৰ মাজতে এই সকল নেতাৰ মাজত এনেকুৱা ধৰণৰ সংঘাত বাকযুদ্ধ তুংগত উঠিছে এই পত্ৰখনে স্পষ্ট কৰিছে। কেৱল পত্ৰই নহয় বলেন ভূপেন বৰাই সংবাদ মাধ্যমৰ সন্মুখত স্পষ্টকৈ তেওঁৰ ক্ষোভ অসন্তুষ্টি প্ৰকাশ কৰিছে অখিল গগৈৰ বিৰুদ্ধে। ভূপেন বৰাৰ মন্তব্য আমি আগবঢ়াম পুনৰবাৰ। অখিল গগৈ ডাঙৰীয়ালে পত্ৰ এখন আজি ৰাতিপুৱাই লিখিবলগীয়া হোৱাটো মোৰ কাৰণে বা মোৰ দলৰ কাৰণে মই সৌভাগ্য বুলি ভবা নাই আৰু মই ভাবোঁ এইটো মোৰ নিজৰ এটা চেতনা যে দুষ্টি পিয়ৰ হ'ব লাগে, দুশ্মনি পিয়ৰ হ'ব লাগে, দুষ্টি দুশ্মনি দুয়োটাই পিয়ৰ হ'ব লাগে। আমি যদি কাৰোবাৰ লগত দুষ্টি কৰোঁ সেইটো পিয়ৰ হ'ব লাগে, দুশ্মনি কৰিলেও পিয়ৰ হ'ব লাগে। পাছত চাওঁ তেখেতে কি কয়, কোনোবাখিনিত কিবা বাধা আহিছে নেকি ঐক্যমঞ্চত কিবা বাধা টানিব লাগে। মই যিখিনি চাওক, মই ৰাতিপুৱা যেতিয়া মোবাইলটো খুলিছোঁ দেৱব্ৰত শইকীয়াই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এই বিষয়টোত, আগবঢ়াম বিৰোধী দলপতিগৰাকীৰ প্ৰতিক্ৰিয়া। তাৰপিছতে এ পি চি চিৰ প্ৰেচিডেণ্টৰ এখন পত্ৰ অখিল গগৈলৈ গৈছে, আপোনালোকে দেখিছে কি ক'ব বিচাৰিব এনেদৰে এতিয়া বিধৈক্য মঞ্চৰ মাজত এনেকুৱা ধৰণৰ কথা নাই? কথাটো তেনেকৈ ক'লে মইতো সম্পূৰ্ণ শুদ্ধ কথা অখিল গগৈ ডাঙৰীয়াই কৈছে বুলি কেতিয়াও নকওঁ,
কারণ মই যেতিয়া ক্যাম্পেইন করেছিল মই ছয় সাতটা সমষ্টিত ক্যাম্পেইন করেছো গোটেকিটাত মোৰ কাৰণে সম্ভব নাছিলে সময় কম উনৈশ তারিখের পর সাত তারিখের ভিতর কেদিন হয়েছে আপনাদের চক প্রথম পর্যায়ের পর সেগুলো যিকিটা সমষ্টিত পারো মই নিজেও করলো কাজিরঙাত করলো নগাঁওত করলো যোরহাটত তো করিয়ে থাকিল যোরহাটর পিছত ডিব্রুগড় কাজিরঙা নগাঁও গুয়াহাটি বরপেটা আর ধুবুরীত মই ক্যাম্পেইন করেছিল আর এয়া দেবব্রত শইকীয়া দেবব্রত শইকীয়া অপকিয়াক অখিল গগৈ শুদ্ধ কথা কোৱা নাই বুলি উল্লেখ করেছে অখিল গগৈয়ে কৈছিল যে এইবার কংগ্রেস দলের প্রার্থী কেগুলির দক্ষতার বাবেহে নির্বাচন প্রতিদ্বন্দ্বিতা করব পারিছে দলের দক্ষতার বাবে নহয় এনে ধরনের মন্তব্য লগতে অখিল গগৈয়ে কৈছিল যে বিরোধী ঐক্য মঞ্চয় সমিল মিলেরে প্রচার অভিযান চলার বাবে কংগ্রেসের প্রার্থী জয়ী হব বলে মন্তব্য করেছে ইয়াতে ক্ষুণ্ণ হৈ ভূপেন বৰাই এই পত্ৰখন লিখিছে অখিল গগৈলৈ এই পত্ৰৰ কি ধৰণৰ প্ৰত্যুত্তৰ দিয়ে অখিল গগৈয়ে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব মুঠৰ ওপৰত এতিয়া পত্ৰযুদ্ধ দেখিবলৈ পোৱা হৈছে অখিল গগৈ আৰু ভূপেন বৰাৰ মাজত নিৰ্বাচন সমাপ্ত হোৱাৰ পাছতে এই সংঘাতে এতিয়া ৰাজ্যৰ ৰাজনীতিত বিৰোধীৰ ৰাজনীতিত যথেষ্ট তাৎপৰ্য বহন কৰিছে যি সময়ত বিৰোধী দলসমূহ একত্ৰিত হৈ ছাব্বিছৰ নিৰ্বাচনৰ বাবে কুটকৌশল ৰচনা কৰিছে তেনে সময়তে ভূপেন বৰাৰ এই মন্তব্য বা এই পত্ৰখনে যথেষ্ট তাৎপৰ্য বহন কৰিছে নির্বাচনের পূর্বে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় বারে বারে উল্লেখ করেছিল যে ভূপেন বৰাই নির্বাচনের পাছতে বিজেপিত যোগদান করব 2025 সনের জানুয়ারি মাহত যোগদান করব দিন বার সকলখিনি কথা বারে বারে উল্লেখ করেছিল মুখ্যমন্ত্রীগুলি তেনে ধরনের কথাই গরম করে তুলিছিল নির্বাচনী বতাহ অসমত গতিকে সেই প্রসঙ্গ চলিয়ে আছে আর তার মাজতে অখিল গগৈ আর ভূপেন বৰাৰ মাজৰ এই সংঘাতে যথেষ্ট তুঙ্গত উঠা পরিলক্ষিত হয়েছে বলেন আপনার সঙ্গে পুনৰ সংযুক্ত হয়েছো মুখ্যমন্ত্রীগুলি ভূপেন বৰাই বিজেপি যোগদান করব বলে বারে বারে কৈ আহিছিল তাকে লৈ নির্বাচনী বতাহ যথেষ্ট গরম হয়েছিল লোকসভা নির্বাচনের প্রচার অভিযানের সময়সাত নির্বাচন সমাপ্ত হল ছাব্বিশের বাবে প্রস্তুতি চলি আছে এতিয়া লাহে লাহে আর তার মাজতে সংঘাত এতিয়া অখিল গগৈ আর ভূপেন বৰাৰ চক জয়ন্ত গোটেই বিষয়টো আমি যদি চাওঁ তেতিয়াহ'লে প্ৰথম অৱস্থাৰ পৰাই আচলতে দুই দলৰ মাজতে তেখেতসকলৰ বিশ্বাসযোগ্যতা প্ৰসংগটো উত্থাপন হৈ আহিছে গতিকে সেই বিশ্বাসযোগ্যতা এই মুহূৰ্তত বদৰুদ্দিন আজমল এই মুহূৰ্তত আগবাঢ়িছে এটা আপোনাৰ ওচৰত দুআষাৰ ল'বলৈ চেষ্টা কৰিছোঁ যে অখিল গগৈ আৰু ভূপেন বৰাৰ যিটো সংঘাত তেখেতসকলৰ দেখিব পোৱা গৈছে পত্ৰ প্ৰেৰণ কৰিছে তেখেতৰ বিৰোধী ঐক্যৰ মাজত সংঘাত অখিল গগৈ যেটো কৈছে এইটো সঁচা কথা কোনো জায়গাত যেতিয়া কোনো ডাঙৰ ডাঙৰ এম এল এ সকলে কংগ্ৰেছৰ হাত দিয়া নাই নিচৰ ৱৰ্কাৰ সকলে হাত দিছে মই মোৰ ধুবুৰীত এইটো পাইছো নগাঁৱত এইটো পাইছো কংগ্ৰেছৰ ডাঙৰ ডাঙৰ নেতাসকলে কোনো কাম কৰা নাই বাকী বিৰোধী কাম কৰিছে চুপচাপ থাকিছে মই নগাঁৱতো পাইছো মই নগাঁৱতো পাইছো আৰু মই অখিল আর লুরিনে যাবার ইলেকশনত আমার যে এলায়েন্স আছিল এটু ভাঙ্গার এক নম্বর কারণই হল অখিল গগৈ আর লুরিন জ্যোতি লুরিন জ্যোতি 47 লাখ মুসলমান মানুষের উপর আপত্তি দিয়েছিল যিসকল ইয়ারপরা করিমগঞ্জের পর আই শিবসাগর জুড়াত যাবলা হয়েছে এক একবার নাই গোটে গোটে ফ্যামিলি লই গেছে হ্যাঁ এইটার আপত্তিকার কোন লুরিন জ্যোতি আর অখিল গগৈ তো পয়সা লইছে সবই জানে হেমন্ত বিশ্ব শর্মার পয়সার কাম লই কাম করেছে প্রধান বদরুদ্দিন আজমল আর এই মুহূর্তে মন্তব্য করেছে যে আসলে দলের যে অখিল গগৈ এই মুহূর্তে যে মন্তব্য করেছে সেই মন্তব্য আসলে গ্রহণযোগ্যতা আছে বলে দাবি করেছে আর গ্রহণযোগ্যতা থাকা মন্তব্য অখিল গগৈ করা বলে এই মুহূর্তে তাৎপর্যপূর্ণ মন্তব্য স্বাভাবিকতে এই খবর এটা পোহরলে অহার লগে রাজ্যের রাজনীতির তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে আর কোনে কেনকা ধরনের প্রতিক্রিয়া প্রকাশ করে সেয়া পরবর্তী সময়ত আমি জানাই যাম লগতে বলেন আপনি সংগ্রহ করব অখিল গগৈর ভাষ্য কি প্রতিক্রিয়া প্রকাশ করে অখিল গগৈ সেয়াও জানাম আমার দর্শক সকলক ধন্যবাদ বলেন।